वेलकम टू माय यूट्यूब चैनल फूड लवर्सले आपनलोকক সকলোকে স্বাগতম জনাইছো। আজি এটি মাছৰ ৰেচিপি লৈ আহিছো। আশা কৰো আপোনালোকে ভিডিওটো সম্পূৰ্ণলৈকে চাব আৰু যি সকলে মোৰ ভিডিওটো আজি প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। আহক ভিডিওটো আৰম্ভ কৰো। আমাক কি সামগ্ৰী লাগিব? আমাক ভেন্দি লাগিব ভাজি বনাবলে। দালি অলপ ধুই তিয়াই লৈছো, মই দালি বনাম। আৰু কোমোৰা লৈছো, মাছ লৈছো, তাৰ পিছত তিয়হ আৰু গাজৰ লৈছো সালাড বনাবলে, পিয়াজ আৰু কেঁচা জলকীয়া। মাছখিনি আৰু কোমোৰাখিনি মই মছলাৰে সৈতে সানি লৈছো, অলপ সময় ৰাখি থৈছো। সকলোখিনি ৰেডি হৈ যোৱাৰ পিছত আমি এতিয়া দালি প্ৰস্তুত কৰিব যাম। দালিখিনি বহাই ললো। দালি মই কেৰাহীতে বনাইছো, কিয়নো দালিত যিটো ফেন ওলাই বগা দেখিছে, সেই বগা ফেনখিনি খাব ভাল নহয়, খাব নালাগে, পেলাই দিব লাগে। যদি মই প্ৰেছাৰ কুকাৰত বনালো হয়, এইখিনি মই পেলাব নোৱাৰিলো হয়। সেইটো কাৰণে অকণমান সময় লাগিব, কিন্তু কেৰাহীত বনোৱাটোৱে বেছি ভাল বুলি ভাবোঁ। আপোনালোকে ইচ্ছা কৰিলে কুকাৰটো বনাব পাৰিব। এতিয়া আমি ভেন্দিখিনি ভাজি ল'ম। ভেন্দি ভাজিবলৈ আমি পিঁয়াজ, কেঁচা জলকীয়া আৰু অকণমান জিৰা ভাজি লৈছোঁ। অলপমান ৰংচোৱা হোৱালৈকে ভাজিব লাগিব। এতিয়া আমি ভেন্দিখিনি দি দিলোঁ। ভেন্দিখিনি জোখমতে নিমখ আৰু হালধি দি ল'ব। নিমখ আৰু হালধি দিয়া হোৱাৰ পিছত লৰাই ল'ম। ভালদৰে মিক্স কৰি দিব। হালধি আৰু নিমখখিনি যাতে ভালদৰে মিহলি হৈ যায়। আৰু গেছৰ ফ্লেমটো হাই কৰি ল'ব প্ৰথম অৱস্থাত। যিহেতু মছলাখিনি মিলাই আছোঁ, এইখিনি সময়ত অলপমান গেছৰ ফ্লেমটো হাই থাকিলে ভাল। তাৰপিছত অকণমান মিলোৱা হোৱাৰ পিছত গেছৰ ফ্লেমটো ষ্ট'ৰ কৰি ৰাখিব, কাৰণ ভেন্দিটো জ্বলি গ'লে ভাল নালাগিব। এতিয়া আমি কেৰাহীত তেল গৰম কৰি লৈছোঁ মাছ ভাজিবলৈ। তেলটো আপুনি ভালদৰে গৰম কৰি ল'ব। যদি ভালদৰে গৰম নকৰি মাছ দি দিয়ে, তেতিয়াহ'লে মাছ লাগি ধৰি মাছডোখৰ ভাঙি যোৱাৰ সম্ভাৱনা থাকে। মাছ ফ্ৰাই হৈ আছে। এটা ছাইড ভালদৰে ফ্ৰাই হৈ যোৱাৰ পিছত আনটো ছাইড লুটিয়াই ল'ব। এতিয়া আমি মাছখিনি ভাজা হৈ গ'ল। এতিয়া কোমোৰাখিনিও ফ্ৰাই কৰি লৈছোঁ। এনেকৈ কোমোৰা ফ্ৰাই কৰি খাইনে বাৰু? খাই চাবচোন, যদি খোৱা নাই, ভাল লাগে। এতিয়া আনটো ছাইডত ভাত বহাই দিছোঁ। ভাতটোও হৈয়ে গ'ল প্ৰায়। সকলোখিনি ৰন্ধা হৈ যোৱাৰ পিছত মই এনেদৰে পৰিৱেশন কৰিলোঁ। পাপৰ আছিলে, পাপৰ ভাজি ল'লোঁ আৰু চালাডখিনিও কাটি ল'লোঁ। কাটি এনেদৰে পৰিৱেশন কৰিলোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে। আপোনালোকে ঘৰতো এনেদৰে বনাই খাব। আজি দুপৰীয়াৰ সাজ এইটোৱে খালোঁ আমি। খাবলৈ বহাত ফটো এখনো ল'লোঁ, সেইখনো আপোনালোকক দেখুৱালোঁ।